লক্ষীমপুৰৰ দৌলতপুৰ মাদ্ৰাছা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাই মাদ্ৰাছা পৰীক্ষাত অৱতীৰ্ণ হোৱা শাহনাজে লাভ কৰে মুঠ 549 নম্বৰ। অতি দৰিদ্ৰ পৰিয়ালৰ শাহনাজে বাঁহৰ এই জুপুৰি ঘৰটোত থাকিয়েই কৰিছিল কঠোৰ অধ্যৱসায়, যাৰ পৰিণতিত আজি এনে এক ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে। শাহনাজৰ এনে সফলতাত উৎফুল্লিত হৈ পৰিছে শিক্ষাগুৰুৰ লগতে অঞ্চলবাসীও। মোৰ ভাল লাগিছে, আজি বহুত ভাল লাগিছে। আহা পজিশ্যনৰ কাৰণে চেষ্টা কৰিছিলোঁ, কিন্তু পজিশ্যন পাম বুলি মই ভবা নাছিলোঁ। কেনেধৰণে পঢ়িছিল আপুনি? মই 10-11 ঘণ্টা পঢ়িছিলোঁ। এনেকৈ মই দিন ৰাতি মিলাই 10-11 ঘণ্টা হৈছিলে। এই ডক্টৰ হ'ম বুলি ভাবিছোঁ। আমাৰ ইয়াত ডক্টৰ, আমাৰ এই পিছপৰা অঞ্চলত ডক্টৰ বহুত কম। আমাৰ ইয়াত হস্পিটেল আছে যদিও ডক্টৰ হোৱা ডক্টৰ সিমান হেৰি নহয়, সেইকাৰণে মই ডক্টৰ হ'ম বুলি ভাবিছোঁ। যিহেতু দৌলতপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আমি বিদ্যালয়ৰ আমি প্ৰাক্তন ছাত্ৰ, আজি খুব ভাল লাগিছে। আজি শাহনাজ পাৰভীনে এই পিছপৰা অঞ্চলৰ পৰা অসমৰ ভিতৰত হাই মাদ্ৰাছাত 3rd পজিশ্যন পাইছে, তেখেতক অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে শুভেচ্ছাও জনাইছোঁ। আৰু যিহেতু আপোনালোকে জানে তেখেত বহুত দৰিদ্ৰ পৰিয়ালৰ ছোৱালী হয়, আৰু দৰিদ্ৰতাই যে শিক্ষাৰ ক্ষেত্ৰত কোনো হেঙাৰ হ'ব নোৱাৰে, আজি শাহনাজ পাৰভীনে দেখুৱালে। আৰু তেখেতক আমাৰ জিলা আমচুৰ ফালৰ পৰা তথা সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা যদি কিবা ফাইনেন্সিয়েলি হওক বা কোনো পঢ়াৰ ক্ষেত্ৰত যদি কোনো হেঙাৰ হয়, আমি তাত থিয় হ'ম বুলি আজি আপোনালোকৰ যোগেদি আমি অৱগত কৰাই থলোঁ অসমবাসীক।